গুড মৰ্ণিং এণ্ড কি খবৰ মই এতিয়া বৰ্তমান আছোঁ টাৱাঙত যোৱাকালি ৰাতি আমি টাৱাং পালোহি পূৰা বৰষুণত তিতি মেলি আহিলোঁ একদম বহুত কষ্ট হ'ল আজি আমাৰ প্লেনটো হ'ল আজি আমি টাৱাঙতে থাকিম ইয়াতে আমি লোকেলি ঘূৰিম কাইলৈ বুমলা পাছ যাম বুমলা পাছৰ কাৰণে পাছখন বনাম তাৰপিছত টাৱাং মনেষ্ট্ৰী যাম তাৰপিছত বাইকখন কালি প্ৰব্লেম দিছিলে সেই প্ৰব্লেমটো ছল্ভ কৰিবলৈ ট্ৰাই কৰিম এতিয়া ফাৰ্ষ্ট কামটো হ'ল আমি ক'ৰবাত ব্ৰেকফাষ্টটো কৰোঁগৈ খাওঁগৈ তাৰপিছত বাকী দেখা যাব ফাৰ্ষ্ট মনেষ্ট্ৰী যাম তাতে টাইম স্পেণ্ড কৰিম মনেষ্ট্ৰীটোৰ বিষয়ে অলপ জানিম তো এতিয়া জাষ্ট খানা চানা খাই বৈ কিনে ওলাইছিলোঁ বাইকত বহিম বুলি যোৱাকালিতো মোৰ বাইকখন বেয়া হ'ল ন আজি ইয়াৰ নিখিলৰ বাইকখনো গ'ল ইঞ্জিন অইল লিক এতিয়া সেইটো কি কৰা যায় অইল লিকটো ইয়াৰ চলিউশ্যন ভাবিব লাগিব গৈ আছোঁ ৰ'বা মেকানিক বিচাৰি যাওঁ বেয়া বাইক লৈ গৈছোঁ বেয়া বাইক ঠিক কৰিবলৈ কাহিনীটো হ'ল ৰিপেয়াৰিঙৰ দোকান এখন পালোঁ খালি ইয়াৰ পৰা কোনো এজন মানুহ নাযায় মানে এতিয়া নিখিলকে ইয়ালৈকে মাতি দিছোঁ ই এডোখৰলৈকে আহি যাব নিখিলে বাইকখন ঠেলি ঠেলি লৈ আহিলে এইফালে দাদাই এতিয়া যোগাৰ ছিষ্টেম এটাত অলপ ৰিপেয়াৰিং কৰি দিব কেনেকৈ কি কৰে এতিয়া চাব লাগিব অঁ ছাইড কৰি দিয়া বাইকখন অলপ টাৰ্ণিং হয় এইফালে দাদা লাগি আছে ঠিক কৰিবৰ কাৰণে এম চিল মাৰি যোগাৰ ছিষ্টেম এটা বনাই দিব আৰু এম চিলটো তেনেকৈ লগাই শুকাবলৈ দিছে সেইটো কাইলৈ দেখা যাব এতিয়া মই বাইকখন টেম্পাৰেচাৰটো নুঠাকৈ মই এতিয়া চলাই নিব লাগিব অলপ লাহে লাহে বেছি মানে ঘুং ঘাং ৰেপ চেপ মাৰি লাভ নাই লাহেকৈ নি হোমষ্টেত যাওঁ থকা জেগাটোত তাত গৈ ভাবিম কি কৰা যায় ন' লাক ন' চলিউশ্যন জাষ্ট এতিয়া এটাই কাম কৰোঁ সেইটো হ'ল হোমষ্টেত সোমাওঁ তাতে গৈ মাথা মাৰি থাকিম আৰু কি কৰা যায় তাত মেকানিকৰ দোকানত থাকোঁতেই কুলেণ্ট ৰিজাৰ্ভাৰটো খুলি চালোঁ আৰু তাৰপিছত দেখিছোঁ যে তাত কুলেণ্ট এক চিকুট নাই তাৰ পৰা ওচৰ পাঁজৰ যিমান পাৰ্টছৰ দোকান আছে চবতে গ'লোঁ চবতে কুলেণ্ট বিচাৰিলোঁ কিন্তু এইখন বাইকত যোনটো কুলেণ্ট সোমাই সেইটো ক'তো নাপালোঁ তো এইটো গম পাই গ'লোঁ যে ইয়াত এনেকৈ এখন চলাই ফুৰিব লাগিব যোগাৰ ছিষ্টেমত তো এতিয়া আমি ডিচিশ্যনটো ল'লোঁ বাইককেইখন বাৰু কিবা কিবি কৰি পাই যামগৈ বাৰু ঠিক হৈ যাব আমি হাতৰ টাইমটো থাকোঁতে টাৱাং মনেষ্ট্ৰী গৈ আহোঁ আজি বুদ্ধ পূৰ্ণিমা বোলে আৰু ৱৰ্ল্ডৰ ছেকেণ্ড লাৰ্জেষ্ট মনেষ্ট্ৰীত যদি আমি যাওঁ বুদ্ধ পূৰ্ণিমাখন দিনা আৰু ইণ্ডিয়াৰ লাৰ্জেষ্ট মনেষ্ট্ৰী কিমান মজা হ'ব বাৰু এয়া আমি অলমষ্ট পালোহি টাৱাং মনেষ্ট্ৰী ৱৰ্ল্ডছ ছেকেণ্ড লাৰ্জেষ্ট মনেষ্ট্ৰী আৰু ইণ্ডিয়াৰ লাৰ্জেষ্ট মনেষ্ট্ৰী আমি আহি পালোহি টাৱাং মনেষ্ট্ৰী এইটো এণ্ট্ৰেঞ্চ টাৱাং মনেষ্ট্ৰীটো ফাউণ্ড কৰিছিলে মেৰাক লামাই আৰু ইয়াৰ এটা বহুত ইণ্টাৰেষ্টিং বেক ষ্টৰী এটা আছে ফাউণ্ডেশ্যনটো ৰিলেটেড তেওঁ মানে মনেষ্ট্ৰীটো বনাবলৈ এটা ভাল কনষ্ট্ৰাকশ্যন ছাইট বিচাৰি পোৱা নাছিলে চ' তেওঁ পূজা কৰিছিলে ভগৱানক যে কিবা এটা গাইডেঞ্চ দিবলৈ চ' এদিন কি হ'ল তেওঁৰ ঘোঁৰাটো পলাই আহি কিনে এতিয়া মনেষ্ট্ৰীটো য'ত আছে এই পাহাৰত আহি ৰখি আছিলে তেওঁ ঘোঁৰাটো বিচাৰি পোৱাৰ পিছত ভাবিলে যে এইটো এটা ডিভাইন মেছেজ হয় যে মনেষ্ট্ৰীটো ইয়াতে বনাম তা মানে ঘোঁৰা আৰু ৱাং মানে ডিভাইন চ' টাৱাং নামটো এনেকৈ আহিলে টাৱাং মিনছ আ ডিভাইন হৰ্চ মনেষ্ট্ৰীটো এটা বহুত ডাঙৰ কমপ্লেক্স এটা হয় আৰু ইয়াত যোনটো মেইন মানে শ্ৰাইনটো আছে মানে পূজা কৰা জেগাটো সেইটো হ'ল ইয়াত একদম মাজত আছে এইটো হ'ল ইয়াতে পূজা চূজা কৰে তাৰপিছত এইফালেও আছে আৰু বাকী এইফালে তলত এইটো চাইডলে সেইবিলাক আছে য'ত মানে থাকে মানুহবিলাক ইয়াত এখন কিতাপ এখন আছে য'ত আপোনালোকে নিজৰ উইচখিনি লিখিব পাৰে আৰু এইটো বিশ্বাস কৰা হয় যে ইয়াত লিখাৰ পিছত বস্তুখিনি ফুলফিল হৈ যায়
তো আমি এতিয়া মনেষ্ট্ৰীৰ পৰা ওলাওঁ আজি দিনটো ইয়াতে শেষ মানে ফুৰা মেলা মানে আজি ফুৰা নহ'লেই আজি বাইক মাথা মাৰোঁতে গ'ল নিখিলৰ বাইকখন এতিয়াতো তাতে পৰি আছে য'ত ৰিপেয়াৰ কৰিব দিছিলোঁ আৰু মোৰখনতো মই ভাবিবই পৰা নাই কি কৰোঁ কিন্তু আজি হ'লেও টাইমটো দিনত যিহেতু টাইমটো থাকিলে এটা পাক মাৰি গ'লোঁ মনেষ্ট্ৰীত এতিয়া খাই বৈ কেনে আমি ৰুম যোৱা মানে আমাৰ ৰাতি হৈ গ'ল আৰু ইয়াৰ পিছত নিখিলৰ বাইকখন এমচিলটো মানে টাইট হ'বলৈ দিছিলোঁ তো সেইটো টেষ্ট কৰি চালোঁ ৰাতি বাইকখন অন কৰি কেনে কিন্তু ইঞ্জিন অইল তাৰ পিছতো লিক হ'লে মানে এমচিল য'ত মৰাইছিলে তাৰ পৰা নহয় বেলেগ এটা পইণ্টৰ পৰা লিক হৈ গ'ল এতিয়া কি কৰিম আৰু উপায় নাই চ' ফাষ্ট ফৰৱাৰ্ড টু দ্য নেক্সট ডে তো এতিয়া এহেঁতি কি কৰিছে আগৰবাৰ এমচিলটো অকল য'ৰ পৰা লিক হৈছে তাত মাৰিছিলে এতিয়া এহেঁতি গোটেই পাইপডালে এমচিল দি কভাৰ কৰি দিছে এতিয়া আজিৰ দিনটো নিখিলৰ বাইকখন চলোৱা নহ'ব কাৰণ এমচিল আকৌ লগালে কাৰণে আকৌ আজি শুকাব দিব লাগিব একদম গধূলিলৈকে ইয়াত ৱেডাৰটো বেয়া কাৰণে পটকৈ নুশুকায় তেনেহ'লে আজি আকৌ টাৱাঙত আমি লোকেলি ঘূৰিব লাগিব আৰু এতিয়া আমি অলমষ্ট ৰেডি এতিয়া যাম জায়েণ্ট বুদ্ধা ষ্টেচু তাৰপিছত কিবা পাৰ্ক চাৰ্ক আছে সেইখিনি গোটেইখিনি ঘূৰিম ওচৰ পাজৰে আৰু লোকেলি ইয়াৰ নিখিলৰ বাইকখন ইয়াতে থৈ গৈছোঁ নিখিলৰ বাইকখন ইয়াতে এমচিল মোৰ আছে শুকাবলৈ কাৰণে থৈ গৈছোঁ আমি পাই গ'লোহি এতিয়া জায়েণ্ট বুদ্ধা ষ্টেচু পিছফালে দেখিছে লৰ্ড বুদ্ধা আছে আৰু আজি অকণমান ৱেডাৰটো ক্লিয়াৰ অলপ ফগটো কম আছে সেইকাৰণে সেই দূৰত টাৱাং মনেষ্ট্ৰীটো দেখি পাইছে জায়েণ্ট বুদ্ধা ষ্টেচুৰ পাছফালে ফ্ৰী অফ কষ্ট ব্লেক মিল্ক আমি চবেই মজাকৈ দবাই লৈছোঁ মানুহ আছে টুৰিষ্ট আছে পূৰা ভিৰ হৈছে তো আমি এতিয়া জায়েণ্ট বুদ্ধা ষ্টেচুৰ পৰা ওলাওঁ নেক্সট লোকেশ্যনটো ক'ত যাওঁ তাকে চাওঁ এতিয়া টাৱাং মনেষ্ট্ৰীৰ ওচৰত এটা পাৰ্ক এটা আছে তাতে যাওঁ অলপ তাতে গৈ অলপ টাইমটো স্পেণ্ড কৰোঁ ৱেষ্ট কৰোঁ আৰু কিবা কিবি এইফালে হ'ল টাৱাং মনেষ্ট্ৰী আৰু এই পাৰ্কখন তলৰ ছাইডেই চাগে এইখন হ'ল মেৰাক লামা পাৰ্ক ইয়াতে যাওঁ এতিয়া এইডোখৰ হ'ল মেৰাক লামা পাৰ্ক আজি ৱেডাৰটো বেয়া কাৰণে একো দেখি পোৱা নাই পিছফালে কিন্তু বহুত ধুনীয়া ভিউ হয় আগতে ইয়াত আহোঁতে মানে পূৰা ৰ'দ দি আছিলে বহুত মজা লাগিছিলে এই জেগাটো আছে ডাইৰেক্ট টাৱাং মনেষ্ট্ৰী বেক চাইডে টাৱাং মনেষ্ট্ৰী এনেকৈ যদি উঠি যায় এইটো এনেকৈ তললৈ নামি আহিব লাগে তাৰ টাৰ্ণিংটোতে পাব তো আমি এতিয়া ইয়াৰ পৰা ওলাওঁ ভোক লাগিছে খানা খাওঁগৈ তাৰপিছত আজি দিনটো টাৱাঙতে ৱেষ্টটো নহয় আৰু প্লেনটো মানে বৰবাদ হৈ গ'ল তাৰপিছত নিখিলৰ বাইকখন হোষ্টেলৰ আগতে থৈ অহা আছে কাৰণ ইয়াৰ এমচিল মৰা আছে পাইপডালত এতিয়া সেইটোৱে কাম কৰে নে নকৰে কামটো কৰিব লাগে এমচিলটো টাইট হৈ গ'লে গোটেই পাইপটো চিল কৰি দিব অইল লিক নহয়
তো আমি এতিয়া পালোহি টাৱাং ৱাৰ মেমৰিয়েল পাৰ্কিং কৰি কিনে পিছফালে এটা এণ্টি এয়াৰক্ৰাফ্ট গান এটা আছে এইটো ফ্লেগ কেনন বুলিও কয় জেনেৰেলি হয় নাই ফ্লেগ কেনন বেটলফিল্ডত ওলায় বেটলফিল্ড পুৰা এনেকৈ পকাই পকাই পুৰা এইম কৰিব লাগে right now Tawang War Memorial ইয়াত ৱালত যিমানবোৰ মানে soldiers শ্বহীদ হৈছিলে সবৰে নামবিলাক লিখা আছে along with the service number and date and regiment War Memorial ওচৰতে এখন APC এখন দেখিলোঁ আৰ্মৰ্ড পাৰ্চনেল কেৰিয়াৰ তাতে এতিয়া যাওঁ সেইটো ওচৰত অলপ চাওঁগৈ বস্তুটো এখন হ'ল BRDM-2 বুলি কয় এখন লাইট ৱেইট ছ'ভিয়েট এম্ফিবিয়াছ স্কাউট ভেহিকেল এখন পানীত চলে এই পানীত চলিলে এইটো এনেকৈ উঠি আহে ফুটটো কাটিবলৈ বাকী পুৰণা হৈছে আৰু এটা বস্তু ইয়াত মই ক'ব বিচাৰিছোঁ এই যোনটো লাইটটো আছে যে এই লাইটৰ ওপৰ কভাৰটো দেখিছে যে এই কভাৰটো এটা বহুত টেকনিকেলি বনোৱা কভাৰ হয় ইয়াৰ যোনটো লাইট হয় এইটো মানে কি হ'ল ওপৰ প্লেনৰ পৰা মানে এতিয়া জেনেৰেলি নৰ্মেল গাড়ীৰ লাইটটো এনেকৈ তলত মাৰিলে ওপৰ প্লেনৰ পৰা দেখি পায় ন এয়াৰ এটেক কৰিবলৈ তেতিয়া মানে সুবিধা হয় কিন্তু এই লাইটটো এনেকুৱা এটা চিষ্টেমত বনোৱা আছে ন লাইটটো অকল ইয়াৰ পৰাহে দেখি পায় মানে ই ওপৰৰ পৰা লাইটটো মানে দেখি নাপায় মানে বস্তু ছেটটো বহুত বেলেগ এটা টেকনিকত বনোৱা আছে বস্তুটো সেইটো এটা ইয়াৰ স্পেচিয়েলিটি হয় বস্তু এই বস্তুটো উঠি কিনে ইয়াৰ ভিতৰত টাৰ্বাইন ফেন কেইখন আছে টাৰ্বাইন ফেন কেইখন চলি যায় আৰু ৰাডাৰটো দি এইটো এনেকৈ কণ্ট্ৰল কৰে ইমান স্পীডত নাযায় বাৰু পানীত তো আমি টাৱাং ৱাৰ মেমৰিয়েলৰ মুখত থকা এখন আৰ্মি কেফেত অলপ চাহ স্নেক্স অলপ খাই ল'লোঁ ৱাৰ মেমৰিয়েলটো ক্ল'জ কৰি দিয়ে ইভিনিং টাইমত ক্ল'জ কৰা টাইমত এটা চেৰেমনি হয় সৰুকৈ ট্ৰাম্পেট বজাৰ ফ্লেগকেইখন লোৱাৰ কৰে গোটেইকেইখন ফ্লেগ ইয়াত যিমান ফ্লেগ লাগি আছিলে চব নমালে এতিয়া সেই চেৰেমনিটো আকৌ ৰাতিপুৱা কৰে চাগে এইটো ডেইলি ৰিচুৱেল এতিয়া বৰষুণো আহিলে এতিয়া যাওঁ আমাৰ থকা জেগাটোত তাৰপিছত নিখিলৰ বাইকখন ভাল হ'লে নাই সেইটো এতিয়া মেইন চাব লাগিব আজি গোটেই দিনটো বাইকখন থাকিলে ইয়াতে এমচিল লগোৱা হ'ল এতিয়া এমচিলটো এতিয়া এমচিলটো বাৰু চিল হৈ গ'ল কিন্তু এতিয়া এইটো চেক কৰিব লাগিব যে কুলেণ্ট আকৌ লিক হয়নে নহয় মানে কি চৰি ইঞ্জিন অইল কৃষ্ণ প্ৰভু ফোন কৰ চাইড চেণ্ড কৰি অন চাইড চেণ্ড কৰি অন কৰ একো নহয় চাইড চেণ্ড এতিয়ালৈকেতো হোৱা নাই নাই হোৱা লিক নাই ঠিক আছে কোনফালৰ পৰা এতিয়া কোনফালৰ পৰা ওলাইছে ওপৰত থাকি গ'ল অলপ